নমস্কাৰ, আজি আমি এটা নতুন শিতান আৰম্ভ কৰিম আমাৰ এই চেনেল যোগে। সেই শিতানটিৰ নাম হৈছে কবিতা কুইজ। 2007-08 বৰ্ষত মই এখন কাব্যালোচনী সম্পাদনা কৰিছিলোঁ গুৱাহাটীৰ হেঙাৰবাৰীৰ পৰা, তোমাৰ কবিতা। সম্পাদনা কৰিছিলোঁ মল্লিকা দাস ছদ্মনামত, আৰু সেই আলোচনীখনে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যথেষ্ট সংখ্যক নতুন কবিৰ অন্তৰ জয় কৰিবলৈ সক্ষম হৈছিল। আমি সেই আলোচনীখনতে কবিতা কুইজ নামেৰে এটা বিশেষ ধৰণৰ শিতান আৰম্ভ কৰিছিলোঁ। তোমাৰ কবিতাৰ কেইটামান খণ্ডৰ কবিতা কুইজ শিতানটি পৰিচালনা কৰিছিল আমাৰ অসমৰ সহকৰ্মী আৰু বৰ্তমান দৈনিক অসমৰ সাংবাদিক হিৰণ্য কুমাৰ বৰ্মনে। সি যি কি নহওক, সেই শিতানটি আমি আকৌ আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ এই ইউটিউব চেনেলযোগে। আজি প্ৰথমটো অনুষ্ঠান, আহকচোন আমি উপভোগ কৰোঁ তোমাৰ কবিতাৰ 2008 বৰ্ষৰ সপ্তম সংখ্যাটো, অৰ্থাৎ অক্টোবৰ মাহৰ সংখ্যাটো যিটো শিতান আৰম্ভ কৰিছিলোঁ আমি, সেই শিতানটিয়ে আপোনালোকলৈ আগবঢ়াইছোঁ। সেই কবিতা কুইজ শিতানটিৰ প্ৰথম প্ৰশ্নটো আছিল, ইংৰাজী সাহিত্যৰ এগৰাকী বিখ্যাত কবিৰ মৃত্যুৰ সময়ত প্ৰকাশ পোৱা তেওঁৰ কবিতাৰ সাময়িক সংকলন কালেক্টেড ৱৰ্কছ, সেইখনৰ এসপ্তাহৰ ভিতৰত 10,000 কপি বিক্ৰী হৈছিল, কবিগৰাকী কোন? উত্তৰটো হ'ব ডিলান থমাছ। আমাৰ 2 নম্বৰ প্ৰশ্নটো আছিল, অসমীয়া সাহিত্য জগতৰ মাইলৰ খুঁটি ৰামধেনুৰ 5ম বছৰ 9ম সংখ্যাত কবিতা সম্পৰ্কে এটা ছন্দবদ্ধ সমালোচনা প্ৰকাশ পাইছিল, তাৰ কিয়দংশ হ'ল, আমাৰ কবিতা কোনেও নুবুজে হে কবি নবকান্ত, বুদ্ধিশীলত ঠেকা খাই খাই অনুভূতি হয় ভ্ৰান্ত, হৰিৰ কাকতিৰ হেম বৰুৱাৰ মহেন বীৰেণ ভট্টৰ কবিতাত মাথো কাৰ চাজি আছে, নাইচেন কতো সত্যৰ, কবিগৰাকীৰ নামটো ক'ব লাগে। কবিগৰাকীৰ নামটো আছিল আমাৰ সকলোৰে পৰিচিত এগৰাকী বিখ্যাত ঔপন্যাসিক কবি চৈয়দ আব্দুল মালিক। আমাৰ 3 নম্বৰ প্ৰশ্নটো আছিল, ইংলেণ্ডৰ ৰাজকবি বেজামেণ্টৰ কালেক্টেড পয়েমছ, সেই পুথি কবিতা পুথিখনৰ প্ৰথম টাঙৰণৰ কিমান কপি বিক্ৰী হৈছিল, আপুনি ক'ব পাৰিবনে? উত্তৰটো হ'ব 80,000 কপি, আমি যিটো ভাবিবই নোৱাৰোঁ আজিৰ তাৰিখত। তেওঁৰে চামণ্ড বাই বেলছৰ বিক্ৰী সংখ্যা হ'ল 60,000 কপি। 4 নম্বৰ, ছান ফ্ৰান্সিস্কোৰ চৰকাৰে এগৰাকী কবিৰ এখন কিতাপ অশ্লীল বুলি নিষিদ্ধ কৰিছিল, তাৰ পৰা অৱশ্যে কবিৰ নাম দুগুণে বাঢ়িল, পিছত তেওঁৰ কবিতা পুথিখনৰ 11টা টাঙৰণ প্ৰকাশ হৈছিল, কবিগৰাকীৰ লগতে কিতাপখনৰ নাম ক'ব লাগে। নিষিদ্ধ হোৱাৰ পাছত কবিতা পুথিখনে বেছি প্ৰচাৰ লাভ কৰিছিল আৰু তাৰপাছত 11টা টাঙৰণ প্ৰকাশ পাইছিল, কবিগৰাকী কোন, কবিতা পুথিখনৰ নাম কি? কবিগৰাকীৰ নাম এলেন জিনচাৰ্জ, স্ক্ৰীণত দেখিছে, আৰু কিতাপখনৰ নাম লিউৱেট এণ্ড অপচেঞ্চ, 1965 চনত প্ৰকাশ পাইছিল। আমাৰ 5 নম্বৰ প্ৰশ্নটো হৈছে, আমাৰ পথাৰ ৰমক জমক, সদায়ৰ আগচোতালত দুৰ্পতি থৰক বৰক, মাকো সৰি সৰি পৰে, কোনে লিখা কবিতা? আমি জানো মমতাৰ চিঠিৰ বিখ্যাত কবিগৰাকী হেম বৰুৱা। 6 নম্বৰ প্ৰশ্নটো, অৰণ্যত চকু জ্বলে বাঘ আৰু মেচেকাৰ,
শীর্ষক কবিতাটো এগৰাকী প্ৰখ্যাত অসমীয়া কবিয়ে লিখিছিল, কবিগৰাকীজন। তেওঁ হৈছে নবকান্ত বৰুৱা। আমাৰ আৰু কিছু প্ৰশ্ন আছিল, কিন্তু পৰৱৰ্তী সময়ত সেই প্ৰশ্নসমূহ আপোনালোকলৈ আগবঢ়াম উত্তৰসহ। আজিলৈ সামৰিছোঁ, ধন্যবাদ।